নমস্কাৰ, মই আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই কৰবীয়ে আৰু আজি আছে দেওৰ এজনৰ বিয়া, জোৰোণ, এদিনীয়া বিয়া। আৰু এতিয়া আমি জোৰোণ দিবলৈ যাম। আপোনালোকে ভিডিঅ'টো ভিডিঅ' চাই থাকিব, দেখাই থাকিম কি কি হয় তাত, কইনাকো দেখাম আৰু লগতে ইয়াত দৰাঘৰৰ যিহেতু ভিডিঅ' সকলোখিনি যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি চাই ভাল লাগে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এতিয়া এয়া ওলাই মেলি ৰেডি যাওঁ। আজি মই আমাৰ ঘৰ মই যাম অকলে, এওঁ নাযায়, বেটাও নাযায়। আৰু যিহেতু দেখাই থাকিম আৰু কিমানখিনি কি পাৰোঁ তাত। আৰু আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু যদি চাই ভাল পায় তেন্তে জানেই কি কৰিব লাগে, সেইখিনি কৰি দিব আৰু প্লিজ। আপোনালোকে সেইখিনি কৰিলে মোৰ আগবাঢ়ি যোৱাত অলপ সুবিধা হ'ব। আৰু বেছিকৈ কৈ নাথাকোঁ তেন্তে, বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। শেষলৈকে চাব প্লিজ এবাৰ। আৰু এতিয়া তেন্তে কৈ থাকোঁ, কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। বৰ বেছি কিবাকিবি কৰি ওলোৱা নাই, চিম্পুলকৈ ওলাইছোঁ। যিহেতু বতৰটো ৰ'দো দিছে, গৰম পৰিছে, তেন্তে বলক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ আৰু কি কি হয় তাত দেখাই থাকিম সকলোখিনি যিমান পাৰোঁ। কইনাকো দেখাবলৈ চেষ্টা কৰিম আৰু কি কি যা যোগাৰ কৰিছে সকলোখিনি দেখাই থাকিম বাৰু। তেন্তে বলক আজি সকলোৱে মৰম দিব, তেন্তে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। সকলোকে চাই থাকিব বলক। এয়া এতিয়া আমি ওলাই মেলি আহিলোঁ, ইমান ৰ'দ, একো ধৰিব পৰা নাই। যাম আৰু এতিয়া এডোখৰ আহি আছোঁ লাহেকৈ। তেন্তে বলক ভিডিঅ' চাই থাকিব। এয়া আহি পাই গ'লোহি এতিয়া আমি কইনা ঘৰ। ভাইকৈ নীতি নিয়মবিলাক দেখুৱাই থাকিম আৰু চাব কিমান কেনেকুৱা। বেলুনো ফুটিছে, আমি পাই মোক দেখাই নাই অথনি পৰা, মই চাই আছো, মোক বোলো দেখাই নাই আপোনাক অথনি পৰা চাই আছো। বেলুনে ফুটিছে উলি বদলি, অনুভৱটো কৈ দে কিনো হ'ব ন, বহুত দুখ লাগিছে, বহুত আনন্দ লাগিছে, জানিব পাৰে দুখতে চকু পানী দুটো ওলালে হয় নে, উলি দিব লাগিব অকণ দে আকৌ তাই ওলাবলৈ লোৱা নাই। এঘাৰটা বাজিলে, কইনাটো চাই দিব।
এতিয়া কইনা ওলাই আহিছে লাহে কই হাই বুলি কৈ দিয়ক অঁ দি দিয়ক তুলিছো নবৌ কেলে নতুন বাৰু মেইন নবৌক বুলি ফূৰ্তি লাগি আছে মনে মনে কিমান দুখো লাগিছে ফূৰ্তি লাগিছে অনুভৱ নাই এতিয়া কেনেকুৱা লাগে এতিয়া দেখিলে হিংসাই লাগে তুমি বাবা মোৰ ফালে নাহিবা দেই নবৌবোৰ বিৰাট ফুটনি এইটো দিনত লগৰ এজনী পাব যে এতিয়া আমাক বাদ দিব নাকত পিছালি যে ইফালে যাই দিয়া এইযোৰ কইনা কি মেইন কাপোৰ মেইন কাপোৰ এইখিনি দেখাই লৈছোঁ ৰ'ব তাৰপিছত একদম কইনা পাই একেবাৰে ক'ব নোৱাৰে ভাল লাগিছে আজি খাব লাগিছিলে মিঠাই খাবলৈকে আহিলে
খানা খোৱা জেগাত অসমীয়া ড্ৰেছ পিন্ধি খাদ্য ধুনীয়া লাগিছে দেই খানা খাবলে খাই খাদ্য বিভাগত নিতাই পাৰলিগুৰি সম্বন্ধৰ গোট আপোনালোকক যদি খাদ্য বিভাগত প্ৰয়োজন হয় তেন্তে যোগাযোগ কৰিব পাৰিব, এতিয়া খাই লওঁ তেন্তে টেষ্টটো আপোনালোকক জনাই আছোঁ কেনেকুৱা হ'ব। খানা মাছ চব্জি নিৰামিষ চব্জি আৰু মৰিগণ্ডা ভাত টেষ্টটো কেনেকুৱা হৈছে? ভালেই, চব টেষ্ট হোৱা নাই এতিয়ালৈকে। আজি ভিডিওটো ইমানেই আছিল আৰু নেক্সট ভিডিঅ'ত আপোনালোকক দয়াঘৰৰ পৰিৱেশ দেখুৱাম। আশা কৰোঁ চাই ভাল পাব। তেন্তে আজিলৈ আহোঁ, বাই। ৰাস্তা ভুল এদিনে গাহিলে ৰাস্তা ভুল আগত স্কৰপিঅ' এখন গৈ আছে নি এইটো ৰাস্তা ক'ত এইপিনে ওচৰ হ'ব? আচলতে আমাৰ ৰাস্তা ভুল হ'ল অহাটো, বাকী ভালেই হ'ল। ভণ্টিজনীক লগ পালোঁ, তেওঁ দেখাই দিলে ভালকৈ। বিহু খানা আছে, বিহু খানা আছে নাম হ'ল। নিজকে চাম, দুহাতে লিখি ললো তোমাৰ নাম। কোনেও নেদেখাকৈ কাষলে যাম, মৰমে আদৰি লবা খং অভিমান। লাজে লাজে তোমালে চাম, তোমাৰে বুকুতে জীয়াম।